তো এতিয়া 17 নম্বৰটো এজন মানুহে বজাৰত তেওঁৰ হাতত থকা মুঠ টকাৰ 4 ভাগৰ 1 অংশৰে পাচলি 5 ভাগৰ 3 অংশৰে ফল-মূল আৰু 8 ভাগৰ 1 অংশৰে মিঠাই কিনিলে। হাতত বাকী থকা 8 টকা বাছ ভাড়া দিলে। তেওঁ মুঠ কিমান টকা লৈ বজাৰলৈ গৈছিল? সো ইয়াতে আমাক মুঠ টকা উলিয়াব দিছে, গতিকে আমি মুঠ টকাটো x বুলি আমি ধৰি লম। ঠিক আছে, গতিকে তেখেতে কিমান টকাৰ পাচলি কিনিলে? যে তেখেতে যি x টকা লৈ গৈছিল সেই x টকাৰ পৰা 4 ভাগৰ 1 অংশৰে পাচলি কিনিছে। তাৰ মানে কি হ'ব? x ডিভাইডেড বাই 4 হ'ব। এই 1ৰ জাগাত কি হ'ব আমাৰ? x হ'ব। তাৰ পিছত ইয়াতে কি হ'ব আকৌ? তেখেতে আকৌ x টকাখিনিৰে 5 ভাগৰ 3 অংশ ফল-মূল কিনিছিল আৰু সেই x টকাখিনিৰে আকৌ তেখেতে 8 ভাগৰ 1 অংশ মিঠাই কিনিছিল। ঠিক আছে, বাছৰ ভাড়া দিছিল 8 টকা। আমি উলিয়াব লাগে যে এই মুঠ টকা কিমান, মানে xৰ মান কিমান, এইটো আমি কৰি চাওঁ। আমি মানুহজনৰ মুঠ টকাটো ধৰি ললো কিমান বুলি? x বুলি। গতিকে প্ৰশ্নমতে তেখেতে পাচলি কিনিছিল এই x টকাৰ কিমান? 4 ভাগৰ 1 অংশ, সেইকাৰণে x ডিভাইড বাই 4 প্লাছ পাচলি কিনিছিল 5 ভাগৰ 3 অংশ, সেইকাৰণে এই 3ৰ লগত x2 মানে এই যিটো মুঠ টকাটো এইটো পূৰণ হৈ যাব, থ্ৰাইজ x। আৰু তেখেতে কি কিনিছিল? মিঠাই কিনিছিল 8 ভাগৰ 1 অংশ। 8 ভাগৰ 1 অংশ মানে কি? আমি x ডিভাইডেড বাই 8 আমি লিখিব পাৰোঁ। তাৰে লগত বাছৰ ভাড়াও দিছিল 8 টকা, সেইটো আমাৰ প্লাছ হৈ যাব। আৰু এই গোটেইখিনি প্লাছ কৰি আমি x পাম, মানে xৰ মানটো আমি পাই যাম। মুঠ টকা কিমান? এতিয়া চোৱা, এতিয়া আমি এই 4, 5, 8ৰ আমি লসাগু উলিয়াম। কিমান হ'ব? 40। গতিকে আমি কি কৰিম? প্ৰত্যেকটোৰে আমি হৰকেইটা আমি 40 কৰি ল'ম, তেতিয়া আমাৰ অংকটো সহজ হ'ব। চোৱা, প্ৰথম ভগ্নাংশটো ল'লো x ডিভাইড বাই 4। যিহেতু আমাৰ লসাগু 40, গতিকে আমি হৰটোক 40 কৰিব লাগিব। 4ৰ লগত আমি কি পূৰণ কৰিম? 10 পূৰণ কৰিম। 4 10 40। আৰু হৰৰ লগত 10 পূৰণ কৰিছোঁ, লবৰ লগত আমি 10 পূৰণ কৰিম। x পূৰণ 10 কিমান হ'ব? 10x। এতিয়া এইটো লোৱা 5x ডিভাইড বাই 5। চোৱা কি হ'ব? 5ৰ লগত 8 পূৰণ কৰা 40, 5xৰ লগতো 8টো পূৰণ কৰা, 8 3 গুণ 24 আৰু x 24x। তাৰপিছত আছে x ডিভাইডেড বাই 8। এতিয়া x ডিভাইডেড বাই 8টো আমি কেনেকৈ কৰিম? এই 8টোক আমি 40 কৰি ল'ম। কি কৰিম? 5 পূৰণ কৰিম, 8 5 40 আৰু xৰ লগত আমি 5 পূৰণ কৰিম, 5x। তাৰপিছত আছে আমাৰ 8। এতিয়া 8 মানে কি? আমি একো নাই, মানে তলত এটা আমাৰ আছে, আমি লিখিব পাৰোঁ। আমি এনেকৈ লিখিম, তলত এটা আমি 1 দিম। এতিয়া আমি এই 1টোক 40 কৰি ল'ব লাগিলে কি পূৰণ কৰিম? 40 পূৰণ কৰিম 1ৰ লগত। কিমান হ'ব? 40। 8ৰ লগতো 40 পূৰণ কৰা, 320। এতিয়া আমি এই গোটেইকেইটা আমি যোগ কৰি দিম। যিমানকেইটা মান পালোঁ, এইটোৰ যিমান মান পালোঁ, এইটোৰ যি পালোঁ, এইটোৰ যি পালোঁ, গোটেইকেইটা আমি যোগ কৰি দিম। চোৱা, আমি x ডিভাইড বাই 4 মানে আমি কি পালোঁ? 10x ডিভাইড বাই 40, গতিকে এইটো আমি লিখিলোঁ। তাৰপিছত আমি থ্ৰাইজ x ডিভাইড বাই 5 মানে কি পালোঁ? 24x ডিভাইড বাই 40। তাৰপিছত x ডিভাইড বাই 8 মানে কি পালোঁ? 5x ডিভাইড বাই 40। তাৰপিছত 8 ডিভাইড বাই 1 মানে কি পালোঁ? 320 ডিভাইড বাই 40 ইজ ইকুৱেল টু আমাৰ আছিলে x। এতিয়া আমি যিহেতু আমাৰ হৰকেইটা একে, আমি হৰটো ল'লোঁ 40 আৰু বাকী আমি এই লবকেইটা আমি যোগ কৰি দিম। 10x প্লাছ 24x প্লাছ 5x প্লাছ 320 ইজ ইকুৱেল টু x। এতিয়া আমি চোৱা, x থকা কেইটা আমি একেলগে যোগ কৰোঁ, কিমান হ'ব? 39x প্লাছ 320 ডিভাইডেড বাই 40 ইজ ইকুৱেল টু x। এতিয়া চোৱা, আমি কি কৰিম? এই যিটো 40 এই সংখ্যাটোৰ লগত হৰণ হৈ আছে, এই 40টো আমি এইফালে লৈ যাম। ইয়াতে কি থাকিব আমাৰ? 39x প্লাছ 320 আৰু 40টো আমি সমান চিনডালৰ সো চাইডে লৈ গ'লে কি হ'ব? যদি ইয়াতে হৰণ হৈ আছে, ইয়াতে আমাৰ পূৰণ হৈ যাব। xৰ লগত পূৰণ হ'লে
40x এতিয়া আমি x কেইটা এটা সাইড কৰি লম সো 39x আছে এই যেটো 40x আছে এইটো আমি এইটো সাইডে লৈ আহিম লৈ আহিলে কি হ'ব মাইনাস হৈ যাব কাৰণ ইয়াতে আমাৰ মাইনাস চিন নাই নাই মানে আমাৰ প্লাস আছে গতিকে আমাৰ কি হ'ব মাইনাস হৈ যাব বিপৰীত হৈ যাব minus 40x is equal to ইয়াতে কিমান থাকিল 320 এইটো সংখ্যা আমি এইফালে লৈ আহিলে কি হ'ব মাইনাসত হৈ যাব আৰু ইয়াতে আমাৰ প্লাস আছে এতিয়া 39x minus 40x কৰিলে কিমান পাম minus x আৰু ইয়াতে আমাৰ minus 320 এতিয়া আমাৰ এই মাইনাসটো আৰু এই মাইনাসটো আমাৰ কটাকটি গল কিমান পালো x is equal to 320 তাৰ মানে মানুহজনৰ মুঠ টকা কিমান আছিল 320 টকা এতিয়া সোৱা 18 নম্বৰ কোৱেশ্চনটো এনে এটা ভগ্নাংশ উলিওৱা যত হৰ লবতকৈ 4 বেছি হয় যদি হে লবৰ পৰা 6 যোগ আৰু হৰৰ পৰা 6 বিয়োগ কৰা তেন্তে ভগ্নাংশটো 3 ভাগৰ 11 হয় এতিয়া সোৱা আমাক হৰ আৰু লবৰ কথা দিয়া আছে ইয়াতে কিন্তু আমাক লব আৰু হৰটো আমাক দিয়াই নাই গতিকে আমি কি কৰিম লবটো আমি x বুলি ধৰিম আৰু হৰটো আমি কি বুলি ধৰিম ইয়াতে আমাক দিয়া আছে সোৱা হৰটো লবতকৈ 4 বেছি লব যদি x হয় হৰটো কি হ'ব x + 4 কাৰণ লবতকৈ 4 বেছি সেই কাৰণে +4 হ'ব তাৰ পিছত আমাক দিয়া আছে যদি হে লবৰ লগত 6 যোগ কৰা লবটো আমি কি বুলি ধৰিম x বুলি তো x ৰ লগত আমি কি কৰিম 6 এটা যোগ কৰিলো x + 6 আৰু হৰৰ পৰা 6 বিয়োগ কৰা হৰটো আমি কিমান পাইছিলো x + 4 তাৰ পৰা আমাক 6 বিয়োগ কৰিব দিলে কি কৰিম -6 তেতিয়া আমি ভগ্নাংশটো কি পাম বুলি কৈছে এই ভগ্নাংশটো পাম বুলি কৈছে তা আমি x ৰ মান উলিয়াই সো আজি এইটো প্ৰশ্নটোত আমাক লব আৰু হৰ দিয়াই নাছিল লবটো আমি লিখি ললো x কিন্তু আমাক হৰৰ ক্ষেত্ৰত দিয়া আছিল যে হৰটো লবতকৈ 4 বেছি যেহেতু লব x হৰটো কি হ'ব আমাৰ x + 4 যেহেতু 4 বেছি তাৰ পিছত আমাক প্ৰশ্নমতে কি দিয়া আছিল প্ৰশ্নটোত যে লবৰ লগত 6 যোগ কৰা লবটো আছিল x 6 যোগ কৰিব দিছে সেই কাৰণে x + 6 আৰু হৰৰ পৰা 6 বিয়োগ কৰিব দিছে হৰ কি আছিল x + 4 এটা x + 4 ৰ পৰা আমি 6 বিয়োগ কৰিব দিছে কাৰণে -6 লিখিছো আৰু আমাক প্ৰশ্নটোত কৈছিল যে এই গোটেইখিনিৰ পৰা আমি কি পাম এইটো পাম 3 ভাগৰ 11 পাম সেই কাৰণে is equal to 11/3 লিখিছো এতিয়া সোৱা কি থাকিল x + 6 তাৰ পিছত x আছে x লিখিলো +4 - 6 হলে কি হ'ব প্লাসে মাইনাসে মাইনাস ওদিকে আমাৰ কি হ'ব -2 আৰু এইখিনি আমাৰ একেই থাকিল এতিয়া আমি বজ্ৰ পূৰণ কৰিম এনেকৈ এইটো লগত এইটো এইটো লগত এইটো সো 3 পূৰণ x + 6 আৰু 11 পূৰণ x - 2 এতিয়া 3 ৰে কি হৈ আছে এই দুটা সংখ্যাকে আমাৰ পূৰণ হৈ আছে গতিকে সোৱা 5x প্লাস আছে গতিকে প্লাস দিলু 6 ৰ লগত 3 পূৰণ কৰা কিমান হ'ব 18 তাৰ পিছত আছে 11 আৰু ইয়াতে আছে x পূৰণ কৰিলে কি হ'ব 11x ইয়াতে মাইনাস ইয়াতেও মাইনাস 11 ৰ লগত 2 টো পূৰণ কৰা কি হ'ব 22 এতিয়া সোৱা এতিয়া আমি এই x কেইটা আমি এটা সাইডে কৰি লম ইয়াতে আছে 5x আৰু ইয়াতে আমাৰ আছে 11x গতিকে এই 11 টো আমি এইটো সাইডে 3 লগত আমি লৈ আহিম লৈ আহিলে কি হ'ব মাইনাস হ'ব কাৰণ ইয়াতে আমাৰ প্লাস আছে গতিকে 5x - 11x is equal to ইয়াতে কি আছিল আমাৰ -22 আৰু এই 3 টো আমি কি কৰিম এই -22 ৰ লগত এই সাইডে আমি লৈ আহিম লৈ আহিলে কি হ'ব ইয়াতে প্লাস আছে লৈ আহিলে মাইনাস হৈ যাব -18 এতিয়া 5x ৰ পৰা যদি আমি 11x মাইনাস কৰো আমি কি পাম -8x সমান আকৌ ইয়াতে সোৱা -22 আৰু -18 এই দুটা কৰিলে আমি কি পাম -40 কাৰণ মাইনাসে মাইনাসে প্লাস -40 এতিয়া যেহেতু আমি x ৰ মান উলিয়াম গতিকে আমি কি কৰিম সোৱা x ৰে x টোক আমি প্ৰথমে আমি সোৱা ইয়াৰে -2 আৰু ইয়াৰে -2 আমাৰ কটাকটি গল
থাকিল কি 8x = 40 এতিয়া যেহেতু আমি x ৰ মান উলিয়াব লাগে গতিকে চোৱা x টো ইয়াতে ৰাখিলো আৰু এই যেটো 8 x ৰ লগত পূৰণ হৈ আছে এই 8 টো আমি 40 ৰ লগত লৈ আহিম লৈ আহিলে কি হ'ব হৰণ হৈ যাব কাৰণ ইয়াতে পূৰণ হৈ আছিল সেই কাৰণে ইয়াতে হৰণ হৈ গল এতিয়া 8 ৰে 40 ক হৰণ কৰিলে কিমান বাৰ যাব 5 বাৰ 8 5 গুণ 40 গতিকে x ৰ মান কি পালো 5 এতিয়া ভগ্নাংশটো কি হ'ব আমাৰ লব কি আছিল x আছিল x মানে কি পালো 5 গতিকে x ৰ জায়গাত হ'ব 5 আৰু আমাৰ হৰ কি আছিল x + 4 x ৰ মান 5 কাৰণে x ৰ জায়গাত 5 লিখিছো 5 + 4 5 + 4 কিমান হল 9 ওপৰত 5 এইটো হল আমাৰ आंसर এতিয়া চোৱা 19 নম্বৰটো এটা পৰিমেয় সংখ্যাৰ হৰ লবতকৈ 5 বেছি যদি লব 1 আৰু হৰটো 3 কমাই দিয়া হয় তেন্তে নতুন পৰিমেয় সংখ্যাটো 4/1 হয় গতিকে পৰিমেয় সংখ্যাটো উলিওৱা চোৱা ইয়াতে আমাক কি দিছে 18 নম্বৰটো নিচিনা প্ৰায় একে ইয়াতে আমাক কি কৰিম প্ৰথমে আমি লব যেহেতু আমাক দিয়াই নাই গতিকে লব আমি ধৰি লম x যদি আমি লব x ধৰো হৰ কি হ'ব আমাৰ আমাক ইয়াতে দিয়া আছে চোৱা হৰটো লবতকৈ 5 বেছি লবতকৈ 5 বেছি গতিকে কি হ'ব আমাৰ x + 5 তাৰ পিছত আমাক কি দিছে যদি লবটোৰ পৰা 1 মানে লবৰ পৰা যদি আমি এক এটা কমাই দিও কমাই বুলি ক'লে আমি কি বুজিম বিয়োগ বুজিম গতিকে লব আমি জানো x কি হ'ব x - 1 আৰু যদি হৰটো 3 কমাই দিও হৰ কি আছিল আমাৰ x + 5 3 কমাই দিলে কি হ'ব x + 5 - 3 আৰু এই গোটেইখিনি কৰি আমাৰ নতুন সংখ্যাটো আমি কি পাম বুলি কৈছে 4/1 গতিকে কি হ'ব = 1/4 তাৰ পিছত আমি পৰিমেয় সংখ্যাটো আমি উলিয়াব পাৰিম ঠিক আছে কৰি চালে তোমালোকে ভালকৈ বুজি পাবা চোৱা আমি ধৰি লম যে সংখ্যাটোৰ লব কি x হৰ কি হ'ব আমাক দিয়া আছিল যে লবতকৈ 5 বেছি গতিকে লব হল x লবতকৈ 5 বেছি মানে +5 এতিয়া দিয়া আছিল যে লবটোৰ পৰাই 1 বিয়োগ কৰা গতিকে x - 1 আৰু হৰটোৰ পৰাই 3 বিয়োগ কৰিব দিছিল হৰ আছে x + 5 ইয়াৰ পৰা আমি বিয়োগ কৰিলো 3 আৰু আমি তা এই গোটেইখিনি কৰি আমি এই ভগ্নাংশটো পাম বুলি কৈছে সেই কাৰণে সমান চিন দি কিনে এটো আমি লিখিছো এতিয়া চোৱা x - 1 আৰু x প্লাস কি হ'ব 5 - 3 কৰিলে 2 এইটো তোমাৰ একেই থাকিল এতিয়া আমি বজ্ৰ পূৰণ কৰিম চোৱা 4 ৰে পূৰণ কৰিম এইখিনি আৰু 1 ৰে পূৰণ কৰিম এইখিনি 4 পূৰণ x - 1 সমান 1 পূৰণ x + 2 এতিয়া চোৱা কি হ'ব 4 ৰ লগত x টো পূৰণ কৰা 4x ইয়াতে আছে মাইনাস ইয়াতেও মাইনাস আকৌ এই দুটা পূৰণ কৰিলে কিমান 4 এতিয়া 1 ৰ লগত x পূৰণ কৰিলে কি হ'ব x এ হ'ব প্লাস কি হ'ব 2 কাৰণ 2 ৰ লগত 1 মানে কি পূৰণ মানে কি 2 গুণ 2 এতিয়া আমি x কেইটা এটা সাইড কৰি লম চোৱা 4x এই x টো আমি কি কৰিম এই সমান চিনডালৰ এটো সাইডে আমি লৈ আহিলে কি হ'ব মাইনাস হ'ব কাৰণ ইয়াতে আমাৰ প্লাস আছে গতিকে ইয়াতে আনিলে আমাৰ মাইনাস হ'ব তাৰ পিছত এফালে কি ৰল আমাৰ 2 বাকি ৰল 2 এই যেটো 4 টো আছে এইটো আমি এইফালে লৈ যাম লৈ গলে কি হ'ব প্লাস হ'ব কাৰণ ইয়াতে আমাৰ মাইনাস আছে এই কাৰণে +4 এতিয়া 4x - x = কিমান হ'ব 5x আৰু 4 + 2 হলে 6 এতিয়া আমি x ৰ মান উলিয়াম x এই 6 টোক কি হ'ব 3 ৰে হৰণ এই যে 3 এটোৰে হৰণ হ'ব হলে কি হ'ব x ৰ মান কি পাম আমি 2 পাম 2 এতিয়া আমি x ৰ মান পাই গলো 2 এতিয়া আমি ভগ্নাংশটো লিখিব পাৰিম চোৱা কি হ'ব লবটো আমাৰ কি আছিল x আছিল x ৰ মান পালো 2 গতিকে ইয়াতে 2 হৰটো আছিল x + 5 x ৰ মান 2 গতিকে x ৰ জায়গাত 2 বহুৱালো 2 + 5 কিমান হ'ব 7 গতিকে আমাৰ সংখ্যাটো কি হ'ব এইটো হ'ব আমাৰ এনসাৰটো